Gimana lo dange mas lagi sesa budi? Iya sok langit. Iya golek ya. Eval langit mas pura lagi ya sewai nih. Eval le butwaru sok mas pura boti ya. Kali itu kahode nengke sok ini bil. Hello guys, apna loko kuno eva swagatam dona sa adi mu notun era video. Amane adi video ru mas dua pore buna mau. Adi tamane mas tu eval le dehi ulas ya. Road tu adi pura suka ke ulas aja. তাৰমানে মাছটো পুৰা ওলাই আহিছে এটা লাঙি পাতিছোঁ মই নহয় বহুতে পাতিছে বাৰু লাঙিত পুৰা লডাল লাগে মাছ লাগিছে তাকে বোলো আপোনালোককো অলপ দেখাম বুলি ভিডিঅ' এটা কৰিছোঁ চাই থাকিব ভিডিঅ'টো শেষলৈকে এইটো আলিটো কাষতে এনেকৈ চাওক এইখিনি বিল বিল মানে পানী আৰু সেইটো আছে তাতে চবে লাঙি পাতি থৈছে তাত লাঙি ওপৰত মাছ লাগিছে কিন্তু বহুত মাছ লাগিছে ইয়াতে আছে খালৈ তো আছে ন এফালে লাঙিত মাছ পুৰা লাগি আছে উৱাই নাই এফালে বটুৱাটো চক মাছ পুৰা ভৰ্তি হৈ আছে বটলো আছে এইটো পানী বটল ৰটো বহুত চোকা আছে সেইটো কাৰণে চাৰিটো লৈ লৈছোঁ আৰু বহুনি মাছ মাছ পাছ নাই আপোনালোকক মই পানীলে নামি লাঙিত মাছ লগা দেখাম ৰব কিমান লডাকে মাছ লাগিছে চাব দেই এই আছক লাঙিত আগলৈকে এইফালে চাওক লাঙিত মাছ লডা হা লাগিছে আপোনালোকক মই লাঙিত লাগি থকা মাছ দেখালোঁ এতিয়া মই মাছখিনি উৰুৱাই লওঁ কাৰণ মাছ এতিয়া মই উৰুৱাই খালে ভিডিঅ' মানে কাৰণ কেমেৰা থকা মানুহ নাই তো মাছখিনি মই উৰুৱাই লওঁ তাৰপিছত আপোনালোকক কিমান পালোঁ একেবাৰে গোটাই মেলি দেখাম গাইছ লাঙিৰ পৰা মাছ উৰুৱাই হৈ গ'ল মাছ ইমানখিনি পালোঁ চাওক এবাৰ তো গাইছ আজি ভিডিঅ'টো ইমানে আছিলে ভিডিঅ' চাই যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰিব।